এটি হাবিতলীয়া লুংলুঙীয়া বাট এই পথটোৰে কান্ধত তুলি চিকিৎসালয়লৈ নিব লগা হয় ৰোগীক ৰাজ্যৰ সকলোফালেই উন্নয়ন দেশৰ পাঁচখন উন্নত ৰাজ্যৰ তালিকাত অসমৰ নাম অন্তৰ্ভুক্ত কৰাৰ সপোন দেখিছে মুখ্যমন্ত্ৰীয়ে কিন্তু ইয়াৰ পাছতো এইখন অসমত চিকিৎসা সেৱাৰ বাবে হাহাকাৰ কৰিব লগা হৈছে সাধাৰণ ৰাইজে জানিলে আচৰিত হ'ব আপুনি কাপোৰেৰে বান্ধি বাঁহৰ সহায়ত কান্ধত লৈ ৰোগীক চিকিৎসালয়লৈ নিব লগা পৰিস্থিতিৰ সৃষ্টি হৈছে এইখন অসমতেই এই ঘটনা সংঘটিত হৈছে পশ্চিম কাৰ্বি আংলং জিলাৰ চিংথং পৰিষদ সমষ্টিত অভিযোগ অনুসৰি সমষ্টিৰ অন্তৰ্গত লাংচাপি হানচে গাঁৱৰ বাসিন্দাসকলে তেওঁলোকৰ ৰোগীসকলক কাপোৰ আৰু বাঁহৰ সহায়ত কান্ধত ভাৰ বান্ধি নিবলগীয়া হয় চিকিৎসালয়লৈ তদুপৰি গাঁওখনৰ পৰা চিকিৎসালয়খন পোন্ধৰ কিলোমিটাৰতকৈও অধিক দূৰত অৱস্থিত গাঁওখনৰ মূল যোগাযোগ ব্যৱস্থা একেবাৰেই দুখজনক আছে মাত্ৰ এটা হাবিতলীয়া লুংলুঙীয়া বাট গাঁওখনৰ সৈতে সংযুক্ত কৰা কোনো ধৰণৰ পথ নাই বুলিয়েই ক'ব পাৰি গাঁওখন উন্নয়নৰ দিশত একেবাৰে পিছ পৰি যোৱাৰ অভিযোগ উখাপন কৰিছে স্থানীয় লোকে স্বাস্থ্যসেৱাকে ধৰি আন আন উন্নয়নমূলক কাম কাজ এতিয়াও নাই গাঁওখনত যাৰ বাবে এইদৰে জমৰ যাতনা ভোগ কৰিব লগা হৈছে গাঁওবাসীয়ে গাঁওবাসীৰ দাবী গাঁওখনত যোগাযোগ ব্যৱস্থা চিকিৎসা সেৱা উন্নত কৰক লগতে গাঁওবাসীৰ জীৱন উন্নত কৰিবলৈ প্ৰয়োজনীয় পদক্ষেপ গ্ৰহণ কৰক অসমীয়া প্ৰতিদিন ডিজিটেল সংবাদ কাৰ্বি আংলং